মই বৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ ওপৰত কমেণ্ট কাৰণ তেখেতলোকে দখলদাৰীৰ লগতে থাকে সন্দেহযুক্ত মানুহৰ লগতে থাকে তেখেতলোকৰ হলি গলি দখলদাৰী আৰু সন্দেহযুক্ত মানুহৰ যিসকল মানুহে অন্যায়ভাৱে মাটি দখল কৰিছে চৰকাৰে তাৰ বিৰুদ্ধেহে কাম কৰিছে পট্টা মাটিত চৰকাৰে ক'তো হাত দিয়া নাই ভাৰতীয় হয় নহয় এই কথাষাৰ ক'ৰতে বিচাৰ কৰিব বা এই এই কথাখিনি ভৱিষ্যত সময়ত ওলাব কিন্তু এটা প্ৰশ্ন সদায় আমি কৰিম যে চৰকাৰী মাটি কেনেকৈ দখল কৰিব পাৰে চৰকাৰী মাটি দখল কৰা মানুহে গৌৰৱ গগৈ ডাঙৰীয়াই হওক বা অন্য দলবিলাকেই হওক সহায় কৰে তেওঁলোকৰ ইচ্ছাটো কি অকল নামনি অসম আৰু মধ্য অসমখন এই সন্দেহযুক্ত মানুহখিনিয়ে অলৰেডি লৈ ল'লে দখল কৰি ল'লে তেওঁলোক এতিয়াও শান্ত হোৱা নাই গৌৰৱ গগৈ ডাঙৰীয়াহঁতে ভাবে আপৰ অসমখনো লৈ লওক উজনি অসমখনো লৈ লওক তেতিয়াহে তেওঁলোকৰ বুকু হাত পৰিব ক'ৰবাত ক'ৰবাত সংস্থাপনৰ কথা কিছু কিছু ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াইও কৈছে যদি লিগেলি ক'ৰবাত মানুহক ইলিগেল পজিশ্যনত আছিলে তেওঁলোকক উচ্ছেদ কৰা উচিত সেইটো পাব কিন্তু ইলিগেলি যদি ক'ৰবাত মানুহে দখল কৰে তেওঁলোকেতো নাপাব গতিকে অখিল গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াৰ কথাই হৈছে এই সন্দেহযুক্ত মানুহখিনিক সুৰক্ষা দিয়া আৰু আমাৰ কথা হৈছে অসমীয়া মানুহক সুৰক্ষা দিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা হৈছে অসমীয়া মানুহক সুৰক্ষা দিয়া এই সুৰক্ষা আমি যিকোনো পৰ্যায়ত যিকোনো মূল্যৰ বিনিময়ত দিম